Assam School Tech Info লৈ আপোনাক সকলোকে স্বাগতম জানাইছো আজিৰ এই ভিডিঅটোৰ জৰিয়তে সেবাত কেনে কৈ ক্লাছ 9ৰ ছাত্ৰছাত্ৰীক ৰেজিষ্ট্ৰেশ্যন কৰা হয় বা তেওঁলোকে কেনে কৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰ বিষয়ে এটা ভিডিঅ' প্ৰস্তুত কৰি দিছো যেতিয়া এই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো এটা কনফিডেনশিয়েল প্ৰচেছ হয় এটা স্কুলৰ তেওঁলোকে তেওঁলোকৰ অভিজ্ঞ ব্যক্তিসকলে কি কৰে ৰেজিষ্ট্ৰেশ্যনৰ কামটো হাতত লৈ সেই গতিকে আপোনালোকে জাষ্ট এটা কথা কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিবলগীয়া হয় সেইটোহে শিকি থৈ দিয়ক ঠিক আছে গতিকে আপোনালোকে প্ৰথমতে যেতিয়া সেবাৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যেতিয়া চেষ্টা কৰিব ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিব তেতিয়া আপোনালোকে সেবাৰ ৰেজিষ্ট্ৰেশ্যন পৰ্টেলত যাব লাগিব তাত গৈ আপোনালোকে কিছুমান ডেট ইয়াত উল্লেখ দেখা পাব অনলাইন ৰেজিষ্ট্ৰেশ্যন ডেট দিয়া আছে কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে 1 মে'ৰ পৰা আপোনালোকে 15 জুনলৈকে দিয়া আছে আৰু পে'মেণ্ট ডেটছো দিয়া আছে 8 মে'ৰ পৰা 19 জুনলৈকে দিয়া আছে লাষ্ট ডেট অফ জেনেৰেটিং দ্য ফাইনেল লিষ্ট সেইটো দিয়া আছে লাষ্ট ডেট অফ জেনেৰেটিং দি ফাইনেল লিষ্ট বাই ফিডাৰ্ছ স্কুল টু চেণ্টাৰ ইনচাৰ্জ এইবোৰ সকলোবোৰ দিয়া আছে এইখিনি আপোনালোকে চাই ল'ব তাত অলপ তলত গ'লে আপোনালোকে স্কুল লগ ইন আৰু চেণ্টাৰ লগ ইন পাব গতিকে আপোনালোকে যিহেতু স্কুলৰ ফালৰ পৰা এপ্লাই কৰিব তো স্কুলে কি কৰিব লাগিব স্কুল লগ ইন কৰিব লাগিব স্কুল লগ ইন কৰাৰ পাছত ইয়াত স্কুলৰ ইউজাৰ নাম্বাৰ আৰু পাছৱৰ্ড দিব লাগিব তেতিয়াহে আপোনালোকে লগ ইন হয় বাকী কামখিনি কৰিব পাৰিব গতিকে এইটো কনফিডেঞ্চিয়েল বস্তু হয় মই ইয়াত ইউজ আমাৰ যিহেতু ছেফ হৈ আছে সেই গতিকে মই কি কৰিছোঁ ইয়াত আপলোড কৰি পিনে মানে মোৰ যিটো স্কুলৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দি পিনে লগ ইন হৈছোঁ লগ ইন হোৱাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব ইণ্টাৰফেচটো আপোনালোকে চাব ইয়াত স্কুলৰ কিছুমান ইনফৰ্মেশ্যন থাকিব সেই ইনফৰ্মেশ্যনখিনি মই ব্লাৰ কৰি দিব লাগিব কাৰণ ইনফৰ্মেশ্যনখিনি মই আপোনালোকে দেখাব নোৱাৰোঁ এই ইনফৰ্মেশ্যনখিনি আপোনালোকে কি কৰিব লাগিব চাব তাত গৈ তলত এটা আছে আপডেটেড বুলি আছে তাত আপোনালোকে আপডেটেড কৰিব পাৰিব তাৰপাছত আপডেটেড কৰাৰ পিছত বা আপোনালোকে নকৰিলেও হ'ব তো আপোনালোকে কৰিব লাগিব ইয়াত থ্ৰী ডটত ক্লিক কৰিব ইয়াত থ্ৰী ডট এটা আছে আপোনালোকে তাত গৈ ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে অপশ্যন দেখা পাব তিনিটামান অপশ্যন দেখা পাব এটা মাই স্কুল ৰেজিষ্ট্ৰেশ্যন আৰু পে'মেণ্ট গতিকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিলে আপোনালোকে এটা এটা ফৰ্মেট দেখা পাব তাত আছে ৰিচিপ্ট এপ্লিকেশ্যন আৰু চেকলিষ্ট বুলি আছে গতিকে আপোনালোকে ইয়াত ৰিচিপ্ট এপ্লিকেশ্যনটোত চেক ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে নতুন এটা ইণ্টাৰফেচ ওলাই যাব সেই ইণ্টাৰফেচত আপোনালোকে একো নকৰিব তাত গৈ পিনি তলত দেখা পাব এটা নিউ এপ্লিকেশ্যন বুলি এটা আপোনালোকে ফৰ্মেট দেখা পাব এটা পপ আপ দেখা পাব তাত গৈ আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে যেতিয়া ল'ৰা ছোৱালীৰ নতুনকৈ আপোনালোকে তথ্যবোৰ ইনক্লুড কৰিব লাগে তো ইয়াত ভৰাই যাব লাগিব এই তথ্যখিনি সকলোবোৰ দিব লাগিব ষ্টুডেণ্টৰ নামবোৰ দিব লাগিব ফাৰ্ষ্ট নেম মিডল নেম ফাদাৰ্ছৰ নাম দিব লাগিব মাদাৰ্ছৰ নামবোৰ ইনক্লুড কৰি যাব লাগিব কৰাৰ পাছত ডেট অফ বাৰ্থটো ইয়াত শুদ্ধৰূপে আপোনালোকে আপলোড কৰিব লাগিব তাৰপাছত সেই ল'ৰা বা সেই ছোৱালীজনী যিজনীয়ে ৰেজিষ্টাৰ কৰিছে তেওঁলোকৰ এটা PDF দিয়া হয় তেওঁলোকে এটা ফৰ্ম দিয়া হয় তেওঁলোকে সেই ফৰ্মটো বিদ্যালয়ত ফৰ্ম ফিল আপ কৰি পিনে সেইটো এটা বিভাগীয় কৰ্তৃপক্ষক প্ৰদান কৰি দিয়া হয় আৰু তেওঁলোকে সেই কামখিনি আগবঢ়াই লৈ যায় গতিকে ইয়াত আপোনালোকে চাব ইয়াত ইমেজ দিব লাগিব আপলোড বাৰ্থ চাৰ্টিফিকেট অৰ্থাৎ আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব আপোনালোকে বাৰ্থ চাৰ্টিফিকেট বাৰ্থ প্ৰুফ চাৰ্টিফিকেটখন আপোনালোকে ইয়াত দিব লাগিব তাৰপাছত ইয়াত কি কি অপশ্যন আছে ৰিলিজিয়াছ কি হয় কাষ্ট কি হয় এইবোৰ সকলোবোৰ ইমেইল আইডি আছে যদি ষ্টুডেণ্টৰ মোবাইল নম্বৰ আধাৰ নম্বৰটো মেণ্ডেটৰী এইটো দিবই লাগিব ফিজিকেলি হেণ্ডিকেপ হয় নে নহয় এই গোটেই তথ্যখিনি আপোনালোকে কি কৰিব লাগিব ইনক্লুড কৰি যাব লাগিব ইনক্লুড কৰাৰ পাছত ইয়াৰ এড্ৰেছখিনি পঢ়াব ভৰোৱাৰ পাছত সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ যিটো ফটো ছিগনেচাৰ আছিলে ছিগনেচাৰ দিব লাগিব ছিগনেচাৰ ফটো ইয়াত দিব লাগিব ফটো আপলোড কৰিব লাগিব আৰু ইয়াত ছিগনেচাৰ আপলোড কৰিব লাগিব ঠিক আছে আৰু এইখিনি কিমান KB-ৰ ভিতৰত হ'ব লাগিব ফটো বা ছিগনেচাৰটো ফটোটো হ'ব লাগিব 50 KB-তকৈ বেছি হ'ব নালাগিব আৰু যিটো ছিগনেচাৰ থাকিব সেইটো 25 KB-তকৈ বেছি হ'ব নালাগিব এই ধৰণে সকলোবোৰ তথ্য ইয়াত আৰু যিহেতু ছাবজেক্টবোৰ কথা ইম্পৰ্টেণ্ট হয় কি কি ছাবজেক্ট তেখেতলোকৰ আছে MIL কি হয় আৰু ELT ছাবজেক্ট কি হয় ইয়াত ইলেক্টিভ ছাবজেক্টৰ অপশ্যন ধেৰ আছে আপোনালোকৰ অট'মেটিক থাকিব পাৰে এগ্ৰিকালচাৰ থাকিব পাৰে ঠিক আছে এই গোটেইখিনি বস্তু ইয়াতে আপোনালোকে পাব অপশ্যনখিনি ক্লিক কৰি ল'ব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকে বাকীখিনি কাম কৰি যাব পাৰিব ঠিক আছে তো MIL যিসকলৰ আছামিজ হয় আছামিজ যিসকলৰ বড়ো হয় বড়ো যিসকলৰ ইংলিছ হয় ইংলিছ এনেধৰণে দি পিনে তাৰপিছত ইয়াত এই বটনটোত ক্লিক কৰি ছাবমিট কৰি দিব ছাবমিট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব পে'মেণ্টৰ কাৰণে আপোনালোকে অপশ্যন পাব সেই পে'মেণ্ট কৰি যাব লাগিব ঠিক আছে এই ধৰণে আপোনালোকে কি কৰিবলৈ তথ্যবোৰ প্ৰয়োজন হয় আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি আপোনালোকে লাগে যে পে'মেণ্ট কেনেধৰণে কৰা হয় তাৰ কাৰণে এটা ভিডিঅ' এটা প্ৰস্তুত কৰি দিম যদি আপোনালোকে লাগে তেতিয়া মোক কমেণ্ট বক্সত জনাই দিব আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ' যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ ফৰ ৱাচিং